অবহেকৰ দিশপুৰ আৰক্ষীৰ জিম্মাত দিয়া হল বিতৰ্কিত ধুৰন্ধৰ মানক চলিহাক। আদালতলৈ আজি প্ৰবঞ্চক মানক চলিহাক প্ৰেৰণ কৰা হয়। দিশপুৰ থানাত জেৰাৰ পিছত স্বাস্থ্য পৰীক্ষাৰ বাবে হাস্পতালত স্বাস্থ্য পৰীক্ষা কৰা হয় প্ৰবঞ্চক মানক চলিহাৰ। উল্লেখযোগ্য যে শনিবাৰে আলিপুৰদুৱাৰত গ্ৰেপ্তাৰ কৰা হৈছিল মানক চলিহাক। এখন হোটেলত আত্মগোপন কৰা অৱস্থাত গ্ৰেপ্তাৰ কৰিছিল মানসক। আলিপুৰদুৱাৰত গ্ৰেপ্তাৰ কৰি দেওবাৰে কোকৰাঝাৰত ৰাখিছিল মানসক। দেওবাৰে কোকৰাঝাৰ সদৰ থানাতো জেৰা চলোৱা হৈছিল মানক চলিহাক। নিশা গুৱাহাটীলৈ অনাৰ পূৰ্বে কৰোৱা হৈছিল মানসৰ স্বাস্থ্য পৰীক্ষা। মানক চলিহাৰ বিৰুদ্ধে দিশপুৰ থানাত ৰুজু হৈ আছে প্ৰবঞ্চনাৰ গোচৰ। কেইবাজনো লোকৰ পৰা ধন আত্মসাতৰ অভিযোগ মানসৰ বিৰুদ্ধে। ধৃত মানক চলিহাৰ প্ৰবঞ্চনাৰ বলি হৈছিল শৰীৰ চৰ্চাবিদ প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁই। দালাল মানক চলিহাই প্ৰয়াত সিদ্ধাৰ্থ বৰগোহাঁইক দিবলৈ আছিল প্ৰায় 40 লাখ টকা। বিগত বৰ্ষৰ 3 জানুৱাৰীত ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু হৈছিল সিদ্ধাৰ্থ বৰগোহাঁই। মানক চলিহাৰ বিৰুদ্ধে কাইলৈ গোচৰ তৰিব সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃয়ে। মানক চলিহাক উচিত শাস্তি প্ৰদানৰ দাবী সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰিয়ালৰ। আগবঢ়াম মানক চলিহাৰ এই প্ৰবঞ্চনাৰ বহু কাহিনী। উন্মোচিত হৈছে এই প্ৰবঞ্চনাৰ কাহিনী সন্দৰ্ভত আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ প্ৰতিবেদন। পোনে পোনে যিহেতু মুহি বৰগোহাঁইদেৱৰ পৰা আমি জানিব বিচাৰিম, যিহেতু তেখেতৰ পুত্ৰ যোৱা বিগত বৰ্ষত যিহেতু দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছিল, বা এই মানক চলিহাক আপুনি কিদৰে চিনি পায়? মানক চলিহাকতো মই বিশেষকৈ চিনি নাপাওঁ, কিন্তু কথা হ'ল কি, মানক চলিহাৰ লগত যে মোৰ ল'ৰাই ব্যৱসায় কৰিছিলে এই কথাখিনি মই জানিছিলোঁ। আজি প্ৰায় 1.5 বছৰ 2 বছৰ আগতেই জানিছিলোঁ। আৰু এটা সময়ত এই মানক চলিহাৰ লগত এই আলু পিঁয়াজ বা আদিকে মানে এইটো মানে হোলচেল বুলি আমি যিটো কওঁ, হোলচেল কৰাটো ধেমাজিলেও আনিছিলে কেইবাগাৰীও, মানে আলু পিঁয়াজ ইয়াতে ব্যৱসায় কৰিছিলে। সেইখিনি সময়তে জানিছিলোঁ যে এইটো তেওঁ মানক চলিহাৰ লগত এটা ব্যৱসায় আৰম্ভ কৰিছে। কিন্তু পাছলৈ ব্যৱসায়টোত কিন্তু যে মানক চলিহাৰ পৰা যে পইচাখিনিটো ব্যৱসায়টো কি কাৰণে স্তম্ভিত হৈ গ'ল নাজানো, বন্ধ হৈ গ'ল। কিন্তু তেতিয়া তাৰ পাছতে এইটো তেওঁৰ পৰা যে পইচা পাবলৈ আছে এই কথাখিনি বিভিন্ন ধৰণৰ ফোন চোন কৰোঁতে, লগৰ ইজন ইজনৰ লগত কথা পাতোঁতে, আৰু যিজন ল'ৰাৰ লগত মানে আচলতে যোগাযোগ আছে তাৰ দুজন কেইবাটাও সূত্ৰ দবা হৈছে, সেই সূত্ৰে আমি জানিছোঁ যে মানক চলিহাই পইচা ইয়াক ভালেমান পইচা দিবলৈ বাকী আছে, যাৰ কাৰণে তাৰ ব্যৱসায়ত অলপমান ইয়াৰ নিজৰ মানে ব্যৱসায়ত অলপমান জটি পৰিছিলে। সেইখিনি সময়ত বিভিন্ন ধৰণৰ পইচা পাতি দিব সময়ত তাক কোৱা যায়। এবাৰ কোনোবা এটা সময়ত মই মানক চলিহালে ফোন কৰোঁতে নাপায় কোনো বায়েকক নে ভনীয়েকক ফোন কৰা মই শুনিছোঁ। সেই কৈছে যে সি কিন্তু ক'ত আহিব, তেনেকৈ কৰিলে নহ'ব, পইচাটো মোক দিবই লাগিব। সেইটো তেনেকৈ কোৱাৰ কাৰণে বায়েকে তেতিয়া কৈছে যে দিব, সি অলপমান প্ৰব্লেমত হৈছে, তাৰ লোকচান হৈছে, ই ক'ত আছে বুলি সোধোঁতে তেতিয়া কিবা ক'তে ক'ত আছে এইটো নাজানো কয়, এনেকৈ কয় বিভিন্ন ধৰণৰ কথা কয়। মাত্ৰ এবাৰ জানিছিলোঁ মই যেতিয়া মোৰ 22 চনতে নেকি 21 নে 22ত মোৰ মানে লিভাৰ প্ৰব্লেম হৈছিলে। লিভাৰ প্ৰব্লেমত ই মোক মানে গুৰগাঁৱলৈ গৈছিলে, দিল্লী গুৰগাঁৱলৈ লৈ গৈছিলে। হাই গুৰগাঁও লৈ যাওঁতে তেতিয়া তাৰ লগৰ ল'ৰা এটাক কোৱা শুনিছোঁ, কৈছে তাই আংকুলক গুৰগাঁৱলৈ কিয় নিয়, তই হায়দৰাবাদলৈ না, তই দুটা কাম হ'ব, তই ট্ৰিটমেণ্ট কৰা হ'ব আৰু মানক চলিহাক বিচাৰি পোৱা হ'ব, এনেকৈ কথাবিলাক কৈ থকা মই শুনিছিলোঁ। কিন্তু তাৰোপৰি ইয়াৰ যিটো দৈনন্দিন কিবাকিবি লিখালিখি থাকে, হিচাপ পত্ৰ লিখা থাকে, তাতে মই কোনোবা 2 এটা জেগাত ক'ৰবাত ৰিচিপ্ট ফৰ্ম মানক চলি 1 লাখ 1.5 লাখ এনেকুৱা 2 লাখ এনেকুৱা টকা ৰিচিপ্ট কৰাও মই ৰিচিপ্ট পোৱাও মই মানে তাৰ তথ্যটো পাইছোঁ। তো পাছত মই জানিছোঁ যে মানক চলিয়ে যে পইচা এটা হিউজ এমাউণ্ট দিবলৈ বাকী থাকি গ'ল, এই কথা আমি জানিছিলোঁ। আৰু ঘটনাটো আমি দুৰ্ঘটনা বুলিয়ে ভাবিছিলোঁ। এতিয়া আমি হঠাৎ আজিৰ পৰা ৰাতিপুৱাৰ পৰা এটা গুজব হৈ আছে, মোকো বিভিন্ন পক্ষৰ পৰা কৈছে যে মানক চলিয়াই মানক বৰগোহাঁইৰ যোগেদি লগ লাগি এইটো এটা মাৰ্ডাৰ হয়, এইটো মানে এক্সিডেণ্ট নহয়, এইটো এনেকৈ বুলি কৈছে। এতিয়া তেতিয়া মোৰ কিন্তু কথা কথা কিছুমান মোৰ কিন্তু সন্দেহ এটা হৈছে। নিশ্চিতভাৱে মানক চলিহাৰ প্ৰসংগ এতিয়া ওলাইছে, মানক চলিহাৰ লগত লেনদেন, বিশেষকৈ মানক চলিহাৰ লগত তেওঁ ব্যৱসায়ী লেনদেন আছিল।